বিশ্বৰ বাবে এআই মানে আৰ্টিফিচিয়েল ইণ্টেলিজেন্স। কিন্তু মোদীৰ মতে এআই মানে আমেৰিকান ইণ্ডিয়ান। ক'ত এই সংজ্ঞা দাঙি ধৰিলে মোদীয়ে আৰু কি কি ক'লে মোদীয়ে জানিবলৈ চাওক আমাৰ এই প্ৰতিবেদন। বৰ্তমান আমেৰিকা যুক্তৰাষ্ট্ৰ ভ্ৰমণত ব্যস্ত আছে নৰেন্দ্ৰ মোদী। দেওবাৰে আমেৰিকাৰ নিউয়ৰ্কত প্ৰৱাসী ভাৰতীয়সকলক সম্বোধন কৰে নৰেন্দ্ৰ মোদীয়ে। তাতেই এক অদ্ভুত সংজ্ঞা প্ৰদান কৰিছে নৰেন্দ্ৰ মোদীয়ে। ভাষণ প্ৰসংগত এআই অৰ্থাৎ আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ ক্ষেত্ৰত এক সংজ্ঞা দাঙি ধৰে মোদীয়ে। আমেৰিকাৰ নিউয়ৰ্ক চহৰত প্ৰৱাসী ভাৰতীয়সকলক উদ্দেশ্যি নৰেন্দ্ৰ মোদীয়ে এআইৰ অৰ্থ দাঙি ধৰি ক'লে যে বিশ্বৰ বাবে এআই মানে আৰ্টিফিচিয়েল ইণ্টেলিজেন্স। কিন্তু তেওঁৰ মতে এআই মানে আমেৰিকান ইণ্ডিয়ান। শুনক তেওঁৰ মুখেৰেই। সাথিও দুনিয়া কে লিয়ে এআই কা মতলব হ্যায় আর্টিফিশিয়াল ইন্টেলিজেন্স, লেকিন মে মানতা হু কি এআই কা মতলব হ্যায় আমেরিকান ইন্ডিয়ান। আমেরিকা ইন্ডিয়া ये स्पिरिट है और वही तो नई दुनिया का एआई पावर है। শুনিলে নে নৰেন্দ্ৰ মোদীয়ে কৈছে যে গোটেই বিশ্বৰ কাৰণে এআই মানে আৰ্টিফিচিয়েল ইণ্টেলিজেন্স হ'ব পাৰে। কিন্তু তেওঁৰ দৃষ্টিত এআইৰ অৰ্থ হৈছে আমেৰিকান আৰু ইণ্ডিয়ান। ভাৰত আমেৰিকাৰ সম্পৰ্কৰ দৃঢ়তাৰ কথা বুজাবলৈ এইদৰে এআইৰ নতুন সংজ্ঞা দাঙি ধৰিলে নৰেন্দ্ৰ মোদীয়ে। লগতে এআই স্পিৰিটৰ কথাও ক'লে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে। এআই স্পিৰিটে ভাৰত আমেৰিকাৰ সম্পৰ্কত নতুন গতি প্ৰদান কৰিছে বুলি উল্লেখ মোদীৰ। मैं आप सभी को इंडियन डायस्पोरा को सैल्यूट करता हूं। উল্লেখ যে নৰেন্দ্ৰ মোদীয়ে আমেৰিকা যুক্তৰাষ্ট্ৰটো দি থৈ আহিল এক বিশেষ গেৰেণ্টি। মোদী কি গেৰেণ্টি দি তেওঁ ক'লে যে সেইদিন আৰু দূৰ নহয় যেতিয়া আমেৰিকাটো মানুহে মেড ইন ইণ্ডিয়া চিপ ব্যৱহাৰ কৰিব। वो दिन दूर नहीं जब आप मेड इन इंडिया चिप यहां अमेरिका में भी देखेंगे। ये छोटी सी चिप विकसित भारत की उड़ान को नई ऊंचाई पर ले जाएगी और ये মোদী কি গ্যারান্টি হ্যায়। ইফালে প্রবাসী ভারতীয় সকলক সম্বোধন করে নরেন্দ্র মোদীর মন্তব্য যে নমস্তে এতিয়া মাল্টিনেশনাল হয়ে গল, মানে বহু দেশীয় হয়ে গল, আর এয়া আপনালোকে করেছে। আমেরিকার প্রবাসী ভারতীয়ক উদ্দেশ্যে এই মন্তব্য মোদীর। নমস্তে ইউএস, अब अपना नमस्ते भी मल्टीनेशनल हो गया है। लोकल से ग्लोबल हो गया। और ये सब आपने किया है। प्रवासी भारतीय সকলক উদ্দেশ্যে ভাষণ দিয়ার পাছরে পড়া সকলোতে চৰ্চিত হৈছে নৰেন্দ্ৰ মোদীয়ে এআইক লৈ দিয়া নতুন সংজ্ঞা। নিউজ ডেস্ক রিপোর্ট, দ্য ক্ৰছ কাৰেণ্ট।